ভাল পালো রঘুনাথ, তুমি মোক পুতেরার বিয়ালৈ মাতিলা, পিছে রবাখন দিবলৈকে আমলখি গছজোপা কিয়নো কাটিলা। কবি ভবেন্দ্রনাথ শইকীয়ার এই কবিতা ফাঁকিরে আরম্ভ করছো প্রতিবেদন। এজন ব্যক্তির অনুপস্থিতিয়ে যেনেকৈ নিঃসঙ্গ করে কোনো লোক, ঠিক তেনেকৈ নিঃসঙ্গ আজি জোৰত তিনিআলি। নিঃসঙ্গ জোৰত তিনিআলির ফুটপাথর দোকানী কেইগৰাকী। নিঃসঙ্গ বাটৰুৱা, নিঃসঙ্গ কাৰোবাৰ বাবে অপেক্ষা কৰি থকা কোনোবা এজন লোক, নিঃসঙ্গ বছৰ বছৰ ধৰি বাস কৰি থকা পক্ষীকুল। মুঠৰ ওপৰত লঠঙা হ'ল জোৰত তিনিআলি। মহানগৰীৰ জোৰত তিনিআলিত এখন ফ্লাইঅভাৰ হ'ব, সেয়া হয়তো সকলোৰে বাবে ভাল কথা। কিন্তু বেয়া কথাটো ইয়াত এয়াই হ'ল যে ইয়াত বছৰ বছৰ ধৰি থিয় হৈ থকা কেইবা বছৰো পুৰণি কেইজোপামান গছ কাটি পেলোৱা হ'ল। এতিয়া সচেতন লোকৰ মনত প্ৰশ্ন উদয় হৈছে, গছ নকটাকৈও নিৰ্মাণ কৰিব পৰা হ'লগৈ হয় নেকি এই ফ্লাইঅভাৰখন? তথ্য প্ৰযুক্তিৰে চহকী এখন চহৰত অভাৱ ঘটিল নেকি সুস্থ পৰিকল্পনাৰ? অকালতেই মৃত্যু ঘটিল নেকি গছ কেইজোপাৰ? ধুনীয়াকৈ চাব পাৰা গ'ল দেই, কাৰণ সেই ড্ৰেইনৰ ওপৰত ড্ৰেইনটো বন্ধ কৰি দি মেনহ ৰাখি দি তাৰ ওপৰত ফুটপাত কৰিব পাৰিলেহেঁতেন। ফুটপাথৰ কাৰণে কাটিছে, ফুটপাথৰ কাৰণে গছ কাটিব লগাটো হোৱা নাই ইয়াত, কাৰণ এতিয়া গৰমৰ দিনত মানুহ আহি পেলাই ইয়াত গছৰ তলত জিৰাই মুচিটো বিচাৰ বহে। চৰাই চৰাই বগলি আপুনি দেখিছে উৰি গৈছে, সেইবিলাক চৰাইবিলাক ঘূৰি ফুৰিছে। যুৱ প্ৰজন্মই উন্নয়ন বিচাৰে কিন্তু পৰিকল্পনাৰ মাজেৰেহে। ডিছকাশ্যন হ'ব লাগে, মই এনেকুৱা কোৱা নাই যে ফ্লাইঅভাৰ নালাগে বুলি কোৱা নাই, কিন্তু যেতিয়া মিটিং হ'ব আৰু চাইণ্টিফিকেলি প্লেন হ'ব, আমি চাব বিচাৰোঁ যে গভৰ্ণমেণ্টে কিমান ট্ৰাই কৰিছে যে এই গছবোৰ বচাবলৈ, তাৰপিছতো নহ'ল, তেতিয়া কাটিব লগা হ'ল, সেইটো বেলেগ প্ৰচেছ। গছকেইডাল নকটাকৈয়ে ফ্লাইঅভাৰ নিৰ্মাণৰ কাম নহ'লহেঁতেন নে? 50 বছৰ 60 বছৰ আগৰ মানে সেই গছবোৰ কাটি আপুনি কৈছে 10টা গছ ক'তবা মানে সেই ৰোপণ হ'ব, সেইটো ইকুৱেট আমি কৰিব নোৱাৰোঁ। আমাক চাব লাগিব গুৱাহাটীত অলৰেডি গছ অলৰেডি বহুত কম আছে, কিমানখিনি আমি ৰক্ষা কৰিব পাৰোঁ সেইটোৱে আমাৰ মেইন ষ্টেপ হ'ব লাগে। এনেকুৱা নহয় যে আমি গছ কাটি যাম ডেভেলপমেণ্টৰ কাৰণে আৰু বেলেগ বা ক'তবা ৰোপণ কৰিম, সেইটো ইকুৱেট কৰিব না মানে আই থিংক সেইটো ইকুৱেট কৰিব নোৱাৰি। কেবিনেটত সিদ্ধান্ত লোৱা হ'ল এজোপা গছ কাটিলে ৰুব লাগিব 10টা গছৰ পুলি, কিন্তু প্ৰতিপালন আৰু দীৰ্ঘদিনীয়া প্ৰক্ৰিয়াৰ মাজেৰে পুলিৰ পৰা সম্পূৰ্ণ এজোপা গছ হোৱালৈ প্ৰয়োজন হয় বহু সময়ৰ। গতিকে গছজোপা নকটাকৈ উভালি অন্য স্থানলৈ স্থানান্তৰ কৰিব পৰা ব্যৱস্থা আছিল নেকি? হয়তো হ'ব পাৰে, আমি কথা পাতিছোঁ এনেকৈ এক্সপাৰ্টছৰ লগত, টিচাৰ্ছ আছে, এনেকুৱা এটা ছিষ্টেম আছে, এইটো গছটো ট্ৰান্সপ্লেণ্ট কৰিব পাৰি, ঠিক আছে, এইটো এফ ইউ মানে আমি যদি পুৰা ৰুটছলৈকে যদি ট্ৰান্সপ্লেণ্ট কৰোঁ, সেইটো একদম ফুলি আকৌ ৰিকভাৰ হৈ যাব গছটো। এতিয়াও আমি যোৱাকালি চেষ্টা কৰিছোঁ, আমি ইয়াতে আহিছিলোঁ, ছাৰ্ভে লৈছোঁ গছকেইটাৰ, 17টা গছ কাটিছে ইয়াতে, আমি ছাৰ্ভে কৰিছোঁ যে কোনটো কি গছ হয়, কি স্পিচিজ হয়, ট্ৰান্সপ্লেণ্ট কৰিব পাৰি নে নাই, সেইটো চব আমি কৰি আছোঁ একচুৱেলি, এইটো এটা পচিবিলিটি হয়। কিন্তু এতিয়া যেনেকৈ কাটিছে বেয়াকৈ কাটিছে, এইটো যদি আগতে যদি চাইণ্টিষ্টক যদি এডভাইচ ল'লে হয় কেনেকৈ কাটিব লাগে, কেনেকৈ ট্ৰান্সপ্লেণ্ট কৰিব লাগে, এইটো বচাব পাৰিলোঁ হয়। আৰু এইটো বেছি কষ্টলি নহয়, 10-15K পাৰ ট্ৰিজ, আৰু যদি বহুত কেইটা ট্ৰিজ কৰে তাত কষ্ট আৰু কমি যায়, তো আমি বচাব পাৰিলোঁ হয় একচুৱেলি। যুৱ প্ৰজন্মৰ হাতত সকলো উত্তৰ আছে, উত্তৰ নাই কেৱল সেইসকল লোকৰ যিসকল লোকে গছ কাটিব জানে কিন্তু ৰুব নাজানে। জোৰটোত অকলতে মৃত্যু হোৱা গছকেইডালৰ বাবেই আজি ওলাই আহিল নৱপ্ৰজন্ম। হাতে হাতে প্লে কাৰ্ড লৈ অহা যোৱা কৰি থকা প্ৰতিজন লোকক এবাৰ হ'লেও ভাবিবলৈ বাধ্য কৰালে। গছকেইডাল নকটাকৈও ফ্লাইঅভাৰ নিৰ্মাণৰ কাম কৰিব পাৰিলহেঁতেন চৰকাৰে। কেমেৰা পাৰ্চন বিপুল আৰু কাকলিৰ সৈতে নুপুৰ বৰুৱা, ৰিপৰ্ট ND24।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।